আঠ দিনে নিরুদ্দেশ হৈ থকা মহিলাৰ মৃতদেহ উদ্ধাৰ, ঘাতক যুগল নায়কক গ্ৰেপ্তাৰ, আটক কৰা আন দুই অভিযুক্তক আৰক্ষীৰ জেৰা। গাঁতত পুতি থোৱা মহিলাৰ মৃতদেহ উদ্ধাৰৰ পাছত খুমটাইৰ কঠাল টেঙাত উত্তপ্ত পৰিস্থিতি। ক্ষুদ্ৰ লোকে জ্বলাই দিয়াৰ চেষ্টা কৰিলে ঘাতক যুগল নায়কৰ ঘৰ। মহিলা হত্যা কৰি গাঁতত পুতি থোৱা যুগল নায়কৰ ঘৰ ভাঙি দিয়াৰো চেষ্টা কৰিলে আন একাংশই। জি এন আৰ চিৰ স্বাস্থ্য মিত্ৰ আছিল ঘাতকৰ নৃশংসতাৰ বলি হোৱা মহিলাগৰাকী। 8 এপ্ৰিলৰ পুৱাই বেমাৰী থকা বুলি কঠাল টেঙালৈ ফোন কৰি মাতি অনাৰ পাছতে নিৰুদ্দেশ হৈছিল মহিলাগৰাকী। 8 দিন ধৰি নিৰুদ্দেশ হৈ থকা মহিলাগৰাকীৰ ফোন কল পৰীক্ষা কৰোঁতেই জালত পৰিল যুগল নায়ক। ফোন কৰি ভণ্টিক মাতিছিলে বোলে ইয়ালৈ, বাইদেউ সোনকালে আহক, আমাৰ পেচেণ্টজন বেছি হৈছে, গুৱাহাটী নিব লাগে। ভণ্টিক ৰাতিপুৱা 10:30-10:25 ভণ্টি এইখিনি চি চি কেমেৰা চাইছোঁ, তাত চেক হৈছে ভণ্টিৰ। ভণ্টিয়ে জি এন আৰ চি মানুহ অনা নিয়া কৰিছিলে পেচেণ্ট, স্কুলে লেটিঙৰ গাঁত আছে 8 ফুটীয়া, তাত 4 ফুট তলত খান্দিবলৈ কৈছে আমাক। 4 ফুট তলত ভণ্টিক পুতি থৈছে, আমি তেনেকৈ পাইছোঁ এতিয়া। কিন্তু ভণ্টি তাক খান্দিছে মই চাইছোঁ, হাত বান্ধি থোৱা আছে, 10 টোমত এনেকৈ ভৰি বান্ধি থোৱা আছে। ভণ্টি যিটো দীঘল পেণ্ট পিন্ধি আছে চুইজাৰ টপৰ লগত, সেই পেণ্টটোৱে ভৰি বান্ধিছে, কোলা সৰু ৰছীয়ে হাত বান্ধিছে। দেওবাৰে সন্ধিয়া যুগলক আটক কৰি জেৰা চলাওঁতেই পোহৰলৈ আহিল নৃশংস ঘটনা। যুগলৰ ভাষ্যৰ আধাৰত নিশাই আৰক্ষীয়ে উদ্ধাৰ কৰিলে ভাঙি চূৰ্ণ বিচূৰ্ণ কৰা মহিলাগৰাকীৰ চাইকেলৰ লগতে চশমাযোৰ। এজন আমি এৰেষ্ট কৰিছোঁ আৰু কোন আছে কোন নাই আমি তেওঁক সোধপোছ কৰাৰ পিছত গম পাম, কিন্তু তদন্ত চলি আছে। ৰাতি থাকিব পাৰে, তেওঁক মানে সোধপোছ কৰি থকা হৈছে, পুতি থোৱা অৱস্থাত পোৱা হৈছে। সোমবাৰে পুৱা ঢেকিয়াল আৰক্ষীয়ে উদ্ধাৰ কৰিলে হাত ভৰি বান্ধি গাঁতত পুতি থোৱা 8 দিনে নিৰ্দিষ্ট মহিলাৰ মৃতদেহ। মহিলাগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ ভুক্তভোগী স্বামীৰ। যুগলৰ লগতে পত্নীক হত্যা কৰোঁতে আন কেইবাজনো লোক জড়িত থকাৰো অভিযোগ ভুক্তভোগী পৰিয়ালৰ। ঘৰৰ পৰা তেখেতক ফোন কৰা হৈছিলে, তেখেত জি এন আৰ চি স্বাস্থ্য মিত্ৰ আৰু বেমাৰী বা পেচেণ্ট আছে বুলি তেখেতক ফোন কৰি মাতি অনা হৈছে ইয়াত। মাতি আনি পেলাই তেখেতক এজন দুজন মানুহে কৰা নাই, এইটো এজন মানুহ বা দুজন মানুহ ধৰা পৰিছে, কিন্তু ইয়াত আৰু বহুত মানুহ জড়িত থাকিব। সেইটো কাৰণে তেখেতক ৰেপ কৰি মৰা হৈছে। অলৰেডি দণ্ডাধীশ মহোদয়ে এইটো বস্তুটো চাই পেলাই দেখিছেই, আপোনালোকে সকলোৱে দেখিছে ৰাইজে, এইটো কোনো কাৰণতে হ'ব নোৱাৰে, এইটো এটা দুটা মানুহে কৰিব নোৱাৰা কাম, এইটো কেইবাটা মানুহ জড়িত আছে ইয়াত। ভুক্তভোগী পৰিয়ালৰ অভিযোগৰ আধাৰতে যুগল নায়কৰ লগতে আৰক্ষীয়ে আটক কৰিছে আন দুজন লোকক। 8 এপ্ৰিলৰ দিনা দিন দুপৰতে মহিলাক হত্যা কৰাৰ আঁৰৰ মতিভ বিচাৰি গোলাঘাট আৰক্ষীয়ে জেৰা কৰিছে যুগল নায়কক। গোলাঘাটৰ পৰা ইউনিছ আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।